বিভিন্ন ঐক্য কলা সংস্কৃতি তথা সাংস্কৃতিক পৰম্পৰাৰে গঠিত দেশ হৈছে আমাৰ এই ভাৰতবৰ্ষ। আমাৰ দেশ এই ভাৰতবৰ্ষত বছৰৰ বাৰটা মাহতে পালন কৰা হয় বিভিন্ন উৎসৱ। ইয়াৰে কিছু উৎসৱ ব্যক্তিগতভাৱে পালন কৰা হয় যদিও কিছু উৎসৱ পালন কৰা হয় চৰকাৰীভাৱে। তেনে এক উৎসৱেই হৈছে গণৰাজ্য দিৱস, যি মূলত ৰাইজৰ উৎসৱ, সমগ্ৰ দেশবাসীৰে উৎসৱ। আমাৰ দেশ ভাৰতবৰ্ষই যেতিয়া 1947 চনৰ 15 আগষ্ট তাৰিখে স্বাধীনতা লাভ কৰিছিল, তেতিয়াৰে পৰা আমাৰ দেশ ভাৰতবৰ্ষই 15 আগষ্টৰ দিনটো পালন কৰি আহিছে স্বাধীনতা দিৱস হিচাপে। আৰু 1950 চনৰ 26 জানুৱাৰীত যেতিয়া ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে সংবিধানৰ জনক ডক্টৰ বি আৰ আম্বেদকাৰে ৰচনা কৰা বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰৰ সংবিধানখন গৃহীত হৈছিল, তেতিয়াৰ পৰা এই 26 জানুৱাৰীৰ দিনটোক দেশবাসীয়ে পালন কৰি আহিছে গণৰাজ্য দিৱস হিচাপে। অন্যান্য বছৰৰ দৰে এই বেলিও দিল্লীৰ ৰাজপথত বিভিন্ন কাৰ্যসূচীৰে পালন কৰা হৈছে 72তম গণৰাজ্য দিৱস। যি গণৰাজ্য দিৱসত এই বেলি অসমৰ প্ৰতীক পথ হিচাপে দেশবাসীৰ আগত প্ৰদৰ্শন কৰা হৈছে অসমৰ চাহ শিল্পক। যি গণৰাজ্য দিৱসত এইবেলি ভাৰতৰ সৰ্ববৃহৎ ৰাজ্য উত্তৰ প্ৰদেশৰ প্ৰতীক পথ হিচাপে লোৱা হৈছে অযোধ্যাৰ নৱনিৰ্মিত ৰাম মন্দিৰ। দেশে উদযাপন কৰা আজিৰ এই 72 সংখ্যক গণৰাজ্য দিৱসে ৰাইজৰ মাজত থকা প্ৰেম আৰু ভাতৃত্ববোধৰ বান্ধন অধিক শক্তিশালী কৰি তোলক। আজিৰ এই 72 সংখ্যক গণৰাজ্য দিৱসৰ বিশেষ দিনটোত আমি সকলোকে যাচিলোঁ গণৰাজ্য দিৱসৰ সেয়া ভৰা শুভকামনা।